মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে আমি আজি স্বাগতম জনাইছো আমাৰ আজিৰ এই ক্লাছটোলৈ। আমি এই ভিডিঅ'বোৰ বনাইছো যাতে তোমালোকে ঘৰতে থাকি তোমালোকৰ পঢ়া শুনাবোৰ আগবঢ়াই নিব পাৰা। যিহেতু এতিয়া পৰিৱেশবোৰ চাৰিওফালে জটিল, কভিডৰ পৰিৱেশ চলিছে, গতিকে তোমালোকৰ সুবিধা হোৱাকৈ আমি এই ভিডিঅ'বোৰ বনাইছো আৰু তোমালোকে এইবোৰ চাই চাই ঘৰতে পঢ়িব চেষ্টা কৰিবা। আৰু আশা কৰিছো তোমালোক আটাই কুশলে আছা, সকলো ঠিকেই আছে, ঘৰত আটাইৰে ভাল। তেন্তে আমি আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ি আহাচোন। মই অবিনাশ বৰুৱা ছাৰ তোমালোকক পুনৰবাৰ আমাৰ আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছো। আমি আজিৰ পাঠটি আৰম্ভ কৰাৰ আগেই দুখন ফটো চাই লওঁ দিয়াচোন। এই ফটোখন দেখি নিশ্চয় তোমালোকে ধৰিব পাৰিছা যে এইখন এখন গাঁৱৰ ফটো আৰু এই ফটোখন এখন চহৰৰ ফটো। ফটো দুখন দেখি তোমালোকৰ কেনেকুৱা লাগিছে? খুব সুন্দৰ ফটো নহয়নে? খুব ভাল লগা নাইনে? পৰিৱেশ, এই পৰিৱেশটো তোমালোকৰ খুব পচন্দ হোৱা নাইনে? তেতিয়াহ'লে এই দুখন ফটো চোৱাচোন। এইখনো এখন গাঁৱৰ ফটো, এইখনো চহৰৰ ফটো, কিন্তু এইবাৰ জানো তোমালোকৰ ভাল লাগিছে? এইবাৰ এই ফটোখন দেখি তোমালোকৰ মনতে লেতেৰা ভাৱ এটা অহা নাইনে? তেনেদৰে এই চহৰৰ এই নলাটোৰ ফটোতেই তাৰ আশে পাশে যিবোৰ লেতেৰা হৈ আছে, বেয়া লগা নাই জানো? এতিয়া তোমালোকে ধৰিব পাৰিছানে আমি আজি কোনটো পাঠৰ বিষয়ে পঢ়িব লৈছো? নিশ্চয়কৈ পাৰিছা। আমি পঞ্চমমান শ্ৰেণী অৰ্থাৎ তোমালোকৰ পৰিৱেশ বিজ্ঞান পাঠ কিতাপখনৰ 10 নম্বৰ পাঠ, পৰিৱেশ প্ৰদূষণ, পৰিৱেশ প্ৰদূষণ পাঠটি আমি আজি আমি আলোচনা কৰিম। তোমালোক আটাইয়ে মন দিবাচোন, তোমালোকৰ যদি ভাল লাগে তেতিয়াহ'লে আমি আমাৰ এই যিবোৰ কষ্ট কৰি তোমালোকৰ কাৰণে বনাইছোঁ এইবোৰ আমাৰ কামত অহা বুলি আমি ধৰি লওঁ। মন দি চাবা দেই। ঠিক আছে, পৰিৱেশ প্ৰদূষণ। পৰিৱেশ প্ৰদূষণ জনাৰ আগেয়ে আমি প্ৰথম জানিব লাগিব পৰিৱেশ কি। এতিয়া তুমি য'ত আছা, তুমি এটা হয়তো ঘৰৰ ভিতৰত আছা, ৰুমৰ তোমাৰ ঘৰৰ ভিতৰত তুমি হয়তো চাই আছা ভিডিঅ'টো, বা তুমি বাহিৰতো থাকিব পাৰা, বা তোমাৰ আশে পাশে যিকোনো ধৰণৰ বস্তু থাকিব পাৰে। এতিয়া আমাৰ আশে পাশে যিবোৰ বস্তু আছে এই আটাইবোৰ মিলি আমাৰ এটা পৰিৱেশ হৈছে। এই আটাইবোৰ বস্তুৰ ভিতৰত কি থাকিব? জীৱ থাকিব। জীৱ বুলি কওঁতে আমি নিজেই জীৱ, জন্তুবোৰ আছে জীৱ, চৰাই চিৰিকটি আছে, অনুজীৱবোৰ আছে, এই সকলোবোৰ মিলি কি হৈছে? জীৱ। কিছুমান জড় পদাৰ্থ আছে আৰু লগতে কি থাকিব? লগতে থাকিব বায়ু, যিটো আমি উশাহত লৈ আছোঁ, পানী আমি খাওঁ আৰু মাটিত আমি থিয় হৈ আছোঁ। অৰ্থাৎ আমাৰ চাৰিওফালে থকা বস্তুবোৰ যেনে জীৱ, জড়, বায়ু, পানী, মাটি আদি লগ লাগি আমাৰ পৰিৱেশ গঠিত হৈছে। এই সকলোবোৰ মিলি আমাৰ পৰিৱেশ। ঠিক আছে, পৰিৱেশ বুজি পাইছা? তেতিয়াহ'লে পৰিৱেশ প্ৰদূষণনো কি? আমি প্ৰদূষণ বুলি কিয় কৈছোঁ? প্ৰদূষণ হৈছে এই যে ফটো দুখন মনত পৰিছানে, প্ৰথম ফটোখন ইমান ভাল লাগিছিলে, তাত কি আছিলে? যিবোৰ আমাৰ প্ৰয়োজনীয় বস্তু, সেই গাঁৱলীয়া পৰিৱেশত যিবোৰ বস্তু থাকিব লাগে সেই আটাইবোৰ তাত আছে। কিন্তু পিছৰ গাঁৱৰ পৰিৱেশৰ ফটোখন মনত পৰিছেনে? সেইখনত জানো যিবোৰ বস্তু লাগতিয়াল বা প্ৰয়োজনীয় সেই আটাইবোৰ বস্তু আছে? নিশ্চয় নাই। তাত কি আছে? কিছুমান অলাগতিয়াল বস্তু আছে, কিছুমান অদৰকাৰী, কিছুমান অপকাৰী বস্তু আছে। আৰু তেনেকুৱা পৰিৱেশৰ পৰা আমাৰ কি হ'ব? অপকাৰ হ'ব। অৰ্থাৎ আমাৰ এই ধুনীয়া গাঁৱলীয়া পৰিৱেশটো কি হৈছে? প্ৰদূষিত হৈছে, প্ৰদূষণ হৈছে। অৰ্থাৎ প্ৰদূষণ হোৱা বুলি আমি কাক ক'ম? যেতিয়া আমাৰ পৰিৱেশৰ উপাদানসমূহৰ বাহিৰেও কেতিয়াবা আন কিছুমান অলাগতিয়াল অপকাৰী বাহিৰা পদাৰ্থ সোমাইহি, এনে অৱস্থাকে আমি পৰিৱেশটো প্ৰদূষণ হোৱা বুলি কওঁ। বুজি পাইছা? এতিয়া তোমালোকে ঘৰৰ আশে পাশেও চালে কিছুমান পৰিৱেশ তোমালোকৰ ভাল লাগিব, কিন্তু কেতিয়াবা তুমি ৰাস্তাৰে গৈ থাকোঁতে যদি তুমি দুৰ্গন্ধ এটা পোৱা, তেতিয়া দেখিবা যে ৰাস্তাখন জাবৰ দম এটা আছে, তেতিয়া জানো তোমাৰ ভাল লাগিব? সেই পৰিৱেশটো কি হৈছে? প্ৰদূষিত হৈছে। তুমি সেই পৰিৱেশত থাকিব নিবিচাৰিবা আৰু কোনো জীৱই সেই পৰিৱেশত থাকিব নিবিচাৰিব, কাৰণ তেনেকুৱা পৰিৱেশ আমাৰ কাম্য নহয়, আমি নিবিচাৰোঁ। আৰু তেনেকুৱা পৰিৱেশৰ পৰা আমাৰ কি হ'ব পাৰে? আমাৰ বেমাৰহে হ'ব পাৰে। অৰ্থাৎ আমাৰ পৰিৱেশটো যিবোৰ অলাগতিয়াল বস্তু, বাহিৰা বস্তু, যিবোৰে আমাৰ অপকাৰ কৰে, তেনেকুৱা বস্তুবোৰ সোমাইছে, যাৰ কাৰণে পৰিৱেশটো আমাৰ কি হৈছে? প্ৰদূষিত হৈছে, লেতেৰা হৈছে। সেই বস্তুবোৰক, সেই বস্তুবোৰকে আমি কি কওঁ? সেই বস্তুবোৰকে আমি প্ৰদূষক বুলি কওঁ। যিবোৰ বস্তু অহাৰ কাৰণে, বাহিৰা বস্তু অহাৰ কাৰণে আমাৰ পৰিৱেশটো কি হৈছে? প্ৰদূষিত হৈছে। তেনেকুৱা বস্তুবোৰকে আমি কি কওঁ? প্ৰদূষক কওঁ। তেতিয়াহ'লে প্ৰদূষণনো কি ধৰণৰ? প্ৰদূষণ বুলি ক'লে আমি চাৰি প্ৰকাৰৰ প্ৰদূষণ সাধাৰণতে পাওঁ। পৰিৱেশ প্ৰদূষণ বুলি ক'লে আমি ইয়াৰে প্ৰথম তিনিটা পৰিৱেশ প্ৰদূষণ বুলি কওঁ, লগত শব্দ প্ৰদূষণ বুলি অন্য এটা প্ৰদূষণো আছে। অৰ্থাৎ মাটি প্ৰদূষণ, পানী প্ৰদূষণ, বায়ু প্ৰদূষণ আৰু শব্দ প্ৰদূষণ, আমি চাৰিটা প্ৰদূষণ আমি জানো। আমি এই আটাইকেইটাৰ বিষয়ে আমি এতিয়া গভীৰভাৱে আলোচনা কৰিম, কিন্তু শব্দ প্ৰদূষণটো আলোচনা পিছলৈ নকৰোঁ। সেইকাৰণে মই এতিয়াই কৈছোঁ, যদি এক হুলস্থলীয়া পৰিৱেশৰ সৃষ্টি হয়, তুমি যদি
ৰাতমাৰ ওচৰে যোৱা ৰাস্তাটোৰে যদি খালী গাড়ীৰ হৰণ পি পি পাপো শব্দ আহি থাকে, তোমাৰ ওচৰত যদি বৰ কোলাহল সৃষ্টি হয়, খুব ডাঙৰকৈ যদি গান এটা বজাই থৈ দিয়ে, তেতিয়াহ'লে সেইটো কি হ'ব, পৰিৱেশটো ভাল লাগিবনে? নালাগে। সেইটো কি হৈছে, শব্দ প্ৰদূষণ হৈছে। সেইটো আমাৰ কাৰণে আমনিদায়ক, আমি সেইটো বেয়া পাওঁ। এয়া হৈছে শব্দ প্ৰদূষণ। শব্দ প্ৰদূষণৰ বিষয়ে আমি এতিয়া তোমালোকক ইমান নালাগে, আমি আলোচনা কৰিম মাটি প্ৰদূষণ, পানী প্ৰদূষণ আৰু বায়ু প্ৰদূষণ। এতিয়া মাটি প্ৰদূষণ বুলি ক'লে কি বুজা, যে মাটি যাৰ ওপৰত আমি থিয় হৈ আছো, মাটি আমাৰ কাৰণে বহুত উপকাৰী, কাৰণ মাটিতে আমি কি কৰিছো, আমি খোপনি পুতি আছো, মাটিতে আমি খেতি কৰিছো, মাটিৰ পৰা উৎপাদিত হোৱা ফল মূল আহাৰ আমি গ্ৰহণ কৰিছো, আৰু আমি সকলো জীৱই কি, মাটিৰ ওপৰত নিৰ্ভৰশীল। সেয়েহে মাটি প্ৰদূষণ বুলি ক'লে আমি কি বুজিম, যে মাটিৰ লগত যেতিয়া আমাৰ প্ৰয়োজনীয় বস্তুবোৰ নাথাকে, অৰ্থাৎ অলাগতিয়াল বস্তুবোৰ যেতিয়া মাটিত আহি যাব, তেতিয়াই মাটি প্ৰদূষণ হয়। মাটি প্ৰদূষণ কেনেকৈ হয়, মাটি প্ৰদূষণ হয় এইকেইটা তোমালোকে দেখিছানে, এইকেইটা মাটি প্ৰদূষণৰ কাৰণ। এইখন ছবি তোমালোকৰ কিতাপত আছে, তোমালোকে কিতাপখন মেলি চালে এই ছবিটো দেখিবা, ইয়াৰ ওপৰৰ কেইটাকেই মাটি প্ৰদূষণৰ কাৰণ। অৰ্থাৎ মাটি প্ৰদূষণ কেনেকৈ হয়, কীটনাশক দ্ৰব্যৰ ব্যৱহাৰ কৰিলে। কীটনাশক দ্ৰব্য মানে কি, যিবোৰ ৰাসায়নিক পদাৰ্থ আমি খেতিত ব্যৱহাৰ কৰোঁ, খেতিত কেনেকৈ ব্যৱহাৰ কৰোঁ, যে খেতিত ৰাসায়নিক সাৰ ব্যৱহাৰ কৰোঁ, বজাৰৰ পৰা কিনি অনা ৰাসায়নিক সাৰ ব্যৱহাৰ কৰোঁ। খেতিত আমি অলাগতিয়াল কিছুমান ঘাঁহ বন মাৰিবৰ কাৰণে আমি কিছুমান দৰৱ ব্যৱহাৰ কৰোঁ, কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰোঁ। আমি অলাগতিয়াল পোক পতংগ মাৰিবৰ কাৰণেও কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰোঁ, যিবোৰ খেতিয়ক কিছুমানে কৰে, আৰু যাৰ কাৰণে কি হয়, সেই মাটি উৰ্বৰতা কমি আহে, অৰ্থাৎ সেই মাটিত লাহে লাহে খেতি বেয়া হোৱা হয় আৰু মাটিখিনি কি হয়, প্ৰদূষিত হয়। আৰু তেনে মাটিৰ পৰা উৎপাদিত হোৱা খাদ্য খালে আমাৰ বেমাৰ হ'ব পাৰে। অৰ্থাৎ কীটনাশক দ্ৰব্যৰ ব্যৱহাৰে কি কৰিব, মাটি প্ৰদূষণ কৰিব। দ্বিতীয়টো হ'ল আৱৰ্জনা। আমি যদি আমাৰ জাবৰ জোঁথৰ, যিবোৰ আমাৰ অঞ্চলৰ জাবৰ জোঁথৰ বা আমাৰ গাঁৱৰ বা আমাৰ ঘৰখনৰ জাবৰ জোঁথৰ মাটিত পেলাই দিওঁ, সেইবোৰ তাতেই পচি তাৰ পৰা কি উৎপন্ন হ'ব, বীজাণু উৎপন্ন হ'ব। সেই উৎপন্ন হোৱা বীজাণুবোৰ আমাৰ খাদ্যলৈকে আহিব পাৰে বা সেই মাটিখিনি কি কৰিব পাৰে, প্ৰদূষিত কৰিব পাৰে। তাৰ বাহিৰেও কিছুমান আৱৰ্জনা আছে, যেনে প্লাষ্টিক। প্লাষ্টিক আমি ইমানেই ব্যৱহাৰ কৰোঁ এতিয়া, তোমালোকে সময়ে সময়ে প্লাষ্টিকৰ বিষয়ে শুনিবও পোৱা, যে আমাৰ প্লাষ্টিকৰ ব্যৱহাৰ ইমান বাঢ়ি গৈছে যে প্লাষ্টিকবোৰ জানো যে বহু বছৰলৈকে সেই মাটিৰ লগত কি নহয়, পচি নাযায়। অৰ্থাৎ সি, তুমি যদি আজি চিপ্ছৰ পেকেট এটা, প্লাষ্টিকৰ পেকেট এটা চিপ্ছৰ তুমি ৰাস্তাৰ কাষত আজি পেলাই থৈ আহিছা, সি যদি বতাহত উৰি যোৱা নাই, অৰ্থাৎ যদি তাত গুটি গৈছে, সি তেনেকেই থাকিব, সি কেতিয়াও মাটিৰ লগত মিহলি হৈ নাযায়। তুমি বটল এটা, পানী খোৱা বটল এটা যদি পেলাইছা, পানী খোৱা বটল এটা যদি পেলাইছা, তেতিয়াহ'লে সেই বটলটো কি হ'ব, মাটিৰ লগত মিহলি হৈ নাযায়। প্লাষ্টিক এটা বহুত ভয়ংকৰ আৱৰ্জনা, আৰু তাৰ পৰা আমাৰ পৰিৱেশ প্ৰদূষিত হয়, বিশেষকৈ মাটি প্ৰদূষিত হয়। অত্যাধিক মাত্ৰ ৰাসায়নিক সাৰৰ কথা মই ক'লোঁ, যে ৰাসায়নিক সাৰ খেতিত কৰা ব্যৱহাৰ কৰা ৰাসায়নিক সাৰ যদি অত্যাধিক ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে মাটি প্ৰদূষিত হয়। অলাগতিয়াল ঘাঁহ বন নষ্ট কৰা দ্ৰব্যৰ বিষয়েও মই ক'লোঁ। আৰু কীটনাশক দ্ৰব্য বুলি ক'লে আমি আন এটা কথা ক'ব পাৰোঁ, যে আমাৰ যিবোৰ ফেক্টৰিজ আছে, ইণ্ডাষ্ট্ৰিজ আছে, অৰ্থাৎ উদ্যোগ আছে, উদ্যোগবোৰৰ পৰা যিবোৰ আৱৰ্জনা নিৰ্গত হয়, সেই নিৰ্গত হোৱা আৱৰ্জনাবোৰ যদি আমি এনেই এৰি দিওঁ মাটিলৈকে, তেতিয়াহ'লে কি হ'ব পাৰে, সেই অঞ্চলৰ মাটি কি হয়, প্ৰদূষিত হয়। যাৰ ফলত সেই, আমি কেতিয়াবা কওঁ যে পানীৰ লগত কি থাকে, এই খোৱা পানীৰ লগত মিহলি হৈ আহে বা তাতে উৎপাদন হোৱা খাদ্যৰ লগত মিহলি হৈ আহে, আৰু সেইবোৰে আমাক বেমাৰ সৃষ্টি কৰে। এইবোৰ হ'ল মাটি প্ৰদূষণৰ কাৰণ। এতিয়া মাটি প্ৰদূষণৰ ফলত কি হয়, প্ৰদূষণ হ'লেনো কি হয়, মাটি হয় যে মাটিৰ তলৰ জীৱবোৰ মৃত্যু হয়। মাটিৰ তলতো কিছুমান জীৱ থাকে, আমি যেনেকৈ মাটিৰ ওপৰত থাকোঁ, মাটিৰ তলতো থাকে নহয়, কিছুমান সৰু সৰু অণুজীৱ থাকে, কিছুমান পোক পতংগ থাকে, গতিকে সেই আটাইবোৰ মাটিৰ তলত থকা জীৱবোৰ কি হয়, মৃত্যু হয়। মাটিৰ সাৰুৱা গুণ নাশ হয়, অৰ্থাৎ সেই যিবোৰ প্ৰদূষিত মাটিত তুমি যদি পুনৰবাৰ অহা বছৰ খেতি কৰা, তেতিয়াহ'লে তাৰ পৰা ভাল ফল নাপায়, তাৰ পৰা ভালকৈ তোমাৰ গছজোপা হৈ নাহিব, ফল ধৰি ঠন ধৰি উঠিব, যাৰ কাৰণে তাৰ পৰা আমি ভালকৈ ফল নাপাম, অৰ্থাৎ তাৰ সাৰুৱা গুণ নষ্ট হয়। গছত ৰোগ হয়, উৎপাদন শক্তি কমে, গছডাল তোমাৰ মৰি যাব পাৰে। যদি প্ৰদূষিত মাটিত তুমি গছ এডাল ৰুইছা, তোমাৰ ধুনীয়া আম গছ এডাল আছে আৰু তাৰ ওচৰ পাজৰ মাটিটো কি হৈছে, প্ৰদূষিত হৈছে, তেতিয়াহ'লে আম গছজোপা নেক্সট অহা বছৰ আম নালাগিবও পাৰে, অৰ্থাৎ গছজোপা মৰি যাবও পাৰে। এয়া হৈছে মাটি প্ৰদূষণৰ ফলত আমাৰ হোৱা অপকাৰ। তেতিয়াহ'লে মাটি প্ৰদূষণ কেনেকৈ কিছু পৰিমাণে কমাব পাৰি, এইটো তোমাৰ কিতাপত আছে, তুমি এই পইণ্টবিলাক কিতাপৰ পৰা লিখি লিখি যাবা, মই তোমালোকক খালি এক্সপ্লেইন কৰি দিছোঁ, বুজি দিছোঁ। তুমি চাই আছানে, ভিডিঅ'টো চাই ভাল লাগিছেনে, মন দিবা, ভাল লাগিব, আৰু ইয়াৰ পিছত কিবা খোজা থাকিলে তোমালোকে কমেণ্টত জনাই দিবা। এতিয়া কেনেকৈ মাটি প্ৰদূষণ কিছু পৰিমাণে কমাব পাৰি, যে উদ্যোগৰ পৰা যিবোৰ আৱৰ্জনা ওলায় বুলি কৈছোঁ মই,
সেই আৱৰ্জনাসমূহ কি কৰিব লাগে, শোধন কৰিব লাগে। তাৰবোৰ যিবোৰ বিষাক্ত বস্তু আছে, সেই বিষাক্ত বস্তুবোৰ আমি মাটিত মিহলি হোৱাৰ আগেই সেইবোৰ নষ্ট কৰি দিব লাগে। অৰ্থাৎ বিষাক্ত বস্তুবোৰ যদি মাটি নাপায়হি তেতিয়াহ'লে মাটি কি নহ'ব, প্ৰদূষণ নহ'ব। ৰাসায়নিক সাৰৰ পৰিৱৰ্তে কেঁচু সাৰ, জৈৱিক সাৰ ব্যৱহাৰ কৰিব লাগে। কেঁচু সাৰ মই কম, কেঁচু সাৰ কি বস্তু, জৈৱিক সাৰ অৰ্থাৎ পচন সাৰ। ঘৰৰ যদি পচা বস্তুবোৰ যেনে অলাগতিয়াল শাক শাক পাচলিৰ বাকলি, ফল মূলৰ বাকলি, এইবোৰ যদি আমি এঠাইত পুতি পুতি ৰাখোঁ, তাৰ পৰা পচন সাৰ উৎপাদন হয়, গৰুৰ গোবৰৰ পৰা সাৰ উৎপন্ন হয়। এইবোৰ যদি আমি ৰাসায়নিক সাৰৰ পৰিৱৰ্তে এইবোৰ ব্যৱহাৰ কৰোঁ আৰু এইবোৰ ব্যৱহাৰ আমি কৰিব লাগে, তেতিয়া কি হয়, মাটিৰ উৰ্বৰতা বৃদ্ধি হয়। আৰু ৰাসায়নিক সাৰ যদি আমি তেতিয়া কমকৈ ব্যৱহাৰ কৰিব লাগে, কমকৈ ব্যৱহাৰ কৰিব পাৰোঁ, তেতিয়াহ'লে মাটি প্ৰদূষণ নহয়। তোমালোকৰ মা দেউতাকো এই কথা কৈ দিবা। ৰাসায়নিক কীটনাশক দ্ৰব্যৰ পৰিৱৰ্তে আমি ধোঁৱা দিব পাৰোঁ। অৰ্থাৎ আমি যে কাতি মাহত যে আমি কি কৰোঁ, পথাৰত চাকি জ্বলাওঁ, এইটো কাতি বিহু বুলি যে কওঁ আমি, কাতি বিহুত পথাৰত চাকি জ্বলাওঁ। কেলেই জ্বলাওঁ বাৰু জানানে, কাৰণ পথাৰত যিবোৰ পোক পতংগ আছে সেইবোৰ যাতে খেতি নষ্ট নকৰে, জুইৰ পোহৰ দেখি যাতে সিহঁতে কি পলাই যায়, ভয় খায়, তেতিয়া সেইকাৰণে আমি পথাৰত চাকি। এইটো কিমান ধুনীয়া পৰম্পৰা এটা আমাৰ অসমীয়া সমাজত আছে নহয় জানো। তেনেকুৱা যদি আমি কৰি থাকোঁ তেতিয়াহ'লে কি হ'ব, আমি জানো কীটনাশক দ্ৰব্য পোক পৰুৱা মাৰিবৰ কাৰণে দিব লাগিব, নিদিলেও হয়। আমি ধোঁৱা দিব পাৰোঁ, আমি ধোঁৱা দিব পাৰোঁ, আমি চিত্ৰনেলা ব্যৱহাৰ কৰিব পাৰোঁ, আমি নিমপাত ব্যৱহাৰ কৰিব পাৰোঁ, এইবোৰ ব্যৱহাৰ কৰিলেও পোক পতংগ নহয়, তেতিয়াও আমি পোক পতংগৰ পৰা আমাৰ খেতিডৰা বচাই ৰাখিব পাৰিম। আৰু কীটনাশক দ্ৰব্য যদি ব্যৱহাৰ কম হয় তেতিয়াহ'লে মাটিডৰা ভালে থাকিব নহয় জানো। তাৰপিছত জৈৱিক আৱৰ্জনাসমূহ আমি য'তে ত'তে নেপেলাওঁ, য'তে ত'তে নেপেলালেই মাটি ভালে থাকিব। য'তে ত'তে নেপেলাই মই কৈছোঁ যে গাঁত খান্দি যদি আমি জমা কৰোঁ তেতিয়াহ'লে তাৰ পৰা পচন সাৰ উৎপন্ন হ'ব। আমি নেক্সট পইণ্টলৈকে গৈছোঁ, এইয়া কেঁচু সাৰৰ বিষয়ে আমি আলোচনা কৰিম। এই যে ফটোকেইটা দেখিছা, এই ফটোকেইটা ধৰিব পাৰিছানে, এইটো কি বাৰু, এইটো তোমালোকে ধৰিব নোৱাৰিলে, এইটো তোমালোকে ধৰিব পাৰিছা। এয়া তোমালোকৰ ঘিণ লাগিছে চাগে দেখি, অলপ তোমালোকে বেয়া পোৱা বস্তু এইটো, কি কেঁচু, তোমালোকৰ ঘিণ লাগিব পাৰে কিন্তু আমাৰ কাৰণে বহুত উপকাৰী বস্তু। কেনেকৈ উপকাৰী আমি কৈছো যে এইটো এটা কি কৰিছে, কেঁচু সাৰ উৎপাদন কেন্দ্ৰ। ইয়াৰে কি কৰোঁ আমি, কেঁচু সাৰ কেনেকৈ উৎপাদন কৰিব পাৰোঁ, মাটিত যদি আমি 30 চেণ্টিমিটাৰ, 30 চেণ্টিমিটাৰ অৰ্থাৎ তোমালোকৰ স্কেলডালৰ সমান বা এহাত বুলি ক'ব পাৰোঁ, 30 চেণ্টিমিটাৰ দ গাঁত এটা খান্দো, তাৰ তলত এটা বালিৰ তৰপ এটা দিওঁ, তাৰ ওপৰত যদি আমি কিছুমান ফল মূলৰ বাকলি দিওঁ, তাৰ লগত আমি কিছুমান তুঁহ মিহলি কৰি দিওঁ আৰু তাৰ ওপৰত পানী ছটিয়াই দিওঁ, তেতিয়া জেকা হ'ব বস্তুটো, জেকা, সেই জেকা বস্তুটো, সেই জেকা ঠাইটুকুৰা, আৰু ঠাইটুকুৰা আমি চাব লাগিব যাতে বহুত প্ৰচণ্ড ৰ'দ নপৰে তাত, বা বহুত ঠাণ্ডাও নহয়, অৰ্থাৎ গৰম, বহুত গৰমো হ'ব নালাগে, বহুত ঠাণ্ডাও হ'ব নালাগে। তেনেকুৱা ঠাই এটুকুৰাত আমি কি কৰিব লাগে, অলপ যদি কেঁচুকেইটাত এৰি দিওঁ, দি কিবা এখনেৰে আমি পাতলকৈ ঢাকি দিওঁ, পাতল কাপোৰ হ'ব পাৰে বা খেৰ চেৰ এনেকৈ ঢাকি দিব পাৰোঁ, তেতিয়া তাৰ পৰা কি উৎপন্ন হ'ব, তাত কেঁচুবোৰ জমা হ'ব আৰু সেই জমা হোৱা কেঁচুবোৰে তাৰ ফল মূল খাই, মাটি খাই, তাতে কেঁচুমতা উৎপাদন কৰিব। কেঁচুমতাটো এটা মাটি, তাকে আমি কেঁচুসাৰ বুলি কওঁ। সেই কেঁচুসাৰটো খুব উপকাৰী, তোমালোকে কিমানে উপকাৰী যে তোমালোকে যদি লক্ষ্য কৰা, সেই কেঁচুসাৰ দেখিবলৈ কেনেকুৱা হয় জানা, এনেকুৱা হয় দেখিবলৈ, এয়া দেখিবলৈ এনেকুৱা হয় কেঁচুৱা। ই আমাৰ ফুলৰ কাৰণে, গছ গছনিৰ কাৰণে ই অতিকৈ উপকাৰী। আৰু ইণ্টাৰেষ্টিং কথাটো হ'ল যে আজিকালি এই কেঁচুসাৰ এনেকৈ বজাৰত কিনিব পাৰে, বেগত কিনিব পাৰে। চোৱাচোন, সেই কেঁচুৰ পৰা উৎপাদন কৰা বস্তুটো আমি বজাৰৰ পৰা কিনি আনিবও পাৰোঁ। এইটো দেখিছেনে 5 কেজিৰ বেগ, এটা ইংৰাজীত কেঁচুসাৰক ভাৰ্মি কম্প'ষ্ট বুলি কয়, ভাৰ্মি কম্প'ষ্ট আমি বজাৰৰ পৰা কিনি আনিব পাৰোঁ। অৰ্থাৎ ই ইমানেই উপকাৰী যে আমি বিক্ৰী কৰিব পাৰোঁ। অৰ্থাৎ কেঁচুসাৰ আমি ঘৰতে উৎপাদন কৰি আমি ৰাসায়নিক সাৰৰ ব্যৱহাৰ আমি কমাই ল'ব পাৰোঁ, ঠিক আছে। নেক্সট আহিছোঁ আমি পানী প্ৰদূষণ, এয়া খুব দৰকাৰী। পানী নহ'লে জানো মানুহ থাকিব পাৰিব, অন্য জীৱ জন্তু থাকিব পাৰিব, কোনেও নোৱাৰে। চ' পানী এটা আমাৰ খুব কি উপকাৰী বস্তু। অৰ্থাৎ পৃথিৱীত ইমান পানী আছে, পানীয়ে কি কৰিব, ডুবাই আছে পৃথিৱীখন, পৃথিৱীখনৰ 90% পানী আছে, 3/2 পানী বুলি কয় নহয়, ইমানেই পানী আছে, কিন্তু খোৱা পানী বহুতেই কম আছে। যিমান পানী আছে তাৰে খুব অকণমানহে, সৰু অংশ এটাহে আমি খোৱা পানী হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ, আমি সাগৰৰ পানীটো খাব নোৱাৰোঁ। গতিকে খোৱা পানী কম হোৱাৰ কাৰণে যিখিনি পানী আমাৰ আছে খোৱা পানী হিচাপে আমি যাক ব্যৱহাৰ কৰোঁ, তাক আমি প্ৰদূষণৰ পৰা ৰক্ষা কৰিব লাগিব। আমি ৰক্ষা কৰিবৰ কাৰণে আমি প্ৰদূষণ কেনেকৈ হয় তেনে জানিব লাগিব। একেই কথা মই যে উদ্যোগৰ পৰা কৈছোঁ, উদ্যোগৰ পৰা আৱৰ্জনাবোৰ উলিয়াই দিয়ে, দি পানীত পেলাই দিয়ে, নদী এটা ওচৰত আছে যদি এটা উদ্যোগৰ পৰা আৱৰ্জনাবোৰ উলিয়াই পানীত পেলাই দিয়ে, তেতিয়াহ'লে কি হয়, এই গোটেই পানীখিনি নষ্ট হ'ব নহ'ব জানো, তাৰ কেমিকেলবোৰে, তাৰ বিষাক্ত পদাৰ্থবোৰে পানীখিনি নষ্ট কৰিব।
আকো জাহানজুরি পুখুরীত আমি একেলগে গা ধু গরু মহ ধু তেতিয়া হলে কি হব তেতিয়া তার পানিখিনি নষ্ট হব আকো রাসায়নিক সার কথাটো মই মাটিত যেনেকে নষ্ট হয় মাটি প্রদূষণ করে তেনেকে পানিও প্রদূষণ করে রাসায়নিক সার ব্যবহার করার ফলত কীটনাশক দ্রব্য ব্যবহার করার ফলত মাটি যেনেকে প্রদূষণ হয় পানিরও তেনেকুৱা প্রদূষণ হয় আর একেবারে বরষুণ দি থাকলে কি হয় নৈ সমূহ কি উপরি আহে নৈ সমূহর পানি বাড়ি আহে কি করে ওচরে পাজরে পানি ভাঙি যায় বানপানীর সৃষ্টি করে আর তারপর গোটেই লেতারাব আনি নদীখনত জমা করে যার কারণে কি হব পানি প্রদূষণ নহব জন এনেকা পানি প্রদূষণের কারণবোৰ তোমালোকৰ কিতাপত আছে এইকেইটা হল পানি প্রদূষণের কারণ তেতিয়াহলে কি কি ব্যবস্থা গ্রহণ করলে পানি সমূহ কিছু প্রদূষণের পৰা রক্ষা করব আমিতো রক্ষা করবই লাগিব কারণ পানি আমি খাই জিয়াই আছো পানি নাথাকিলে আমি এদিনও থাকিব নোৱাৰি গতিকে পানি রক্ষা করব লাগিব কেনেকে রক্ষা করি উদ্যোগের পৰা যিবোৰ পানি আবর্জনা ওলায় সেই আবর্জনার বিষাক্ত বস্তুবোর আঁতরাই পেলাই তাক পরিশোধন করে পেলাইহে আমি তাক পানি করব দিব লাগিব নহয় জানো নৈ যিকেইটা কারণ আছে পানি প্রদূষণ হওয়ার কারণ সেইকেইটা নকৰিলেই হল নহয় জানো আর নৈ যান যদি এইবোৰ আমি কাপড় ধোয়া গা ধোয়া শৌচ পেচাব করা এইবোৰ কাম যাতে নহয় তার প্রতি লক্ষ্য রাখব তেতিয়াই পানি প্রদূষণ নহয় রাসায়নিক সারের পরিবর্তে আমি কি করব লাগিব জৈবিক সার কলো যে কেঁচু সার জৈবিক সার গোবর সার এইবোৰ ব্যবহার করব লাগিব ঠিক আছে এইবোৰ ব্যবহার করলে কি হয় পানি প্রদূষণ নহয় মন করিবা যে দেখাত পরিষ্কার যেন লাগিলেও পানি খোৱাৰ বাবে উপযোগী নহব পাৰে তুমি পানিখিনি হাতত লৈ বা গিলাস এটাত লৈ তুমি পরিষ্কার যেন দেখিব পাৰা কিন্তু সেই বুলিয়ে যে পানিখিনি তুমি খাব পাৰিবা তেনেকুৱা কথা নহয় পানি সদায় আমি উতলাই ঠান্ডা কৰিহে খাব লাগে আৰু সদায় ঢাকন দিয়া পাত্ৰত পানি ৰাখিব লাগে আৰু পানি ফিল্টাৰ পানি খাব লাগে কিহৰ কাৰণে কাৰণ আমি নেদেখিলেও তাত অসংখ্য অনুজীৱ সৰু সৰু জীৱ যিবোৰ আমি খালি চকুৰে নেদেখো তেনেকুৱা থাকিব পাৰে যিয়ে আমাক কি কৰিব অপকাৰ কৰিব সেয়া হল পানি প্ৰদূষণৰ বিষয়ে আমি মাটি প্ৰদূষণ পঢ়িলো আমি পানি প্ৰদূষণ পঢ়িলো এতিয়া আমি গৈছো বায়ু প্ৰদূষণ বায়ু প্ৰদূষণ আমি জানো যে কি হয় আমি যদি ক'ৰবাত ধোঁৱা বেছিকৈ ধোঁৱা ওলায় গাড়ী এখন যদি বহুত আগেৰে গাড়ী এখন গৈছে খুব বেয়াকৈ ধোঁৱা ওলাই গৈছে তেতিয়াহ'লে আমি উশাহ লোৱাত কষ্ট পাওঁ আৰু সেয়া হৈছে বায়ু প্ৰদূষণ বায়ুত কি থাকে নাইট্ৰজেন থাকে কিমান 78% নাইট্ৰজেন থাকে অক্সিজেন থাকে 21% আৰু বাকী 3% অন্য গেছসমূহ থাকে যদি তাৰ পৰিমাণটো উপাদানটো কম বেছি হৈ যায় তেতিয়া কি হয় বায়ু প্ৰদূষণ হয় গাড়ীৰ পৰা যিবোৰ ধোঁৱা ওলায় ইণ্ডাষ্ট্ৰিবোৰৰ পৰা যিবোৰ ধোঁৱা ওলায় আমি খৰি জ্বলালে কয়লা জ্বলালে যিবোৰ ধোঁৱা ওলায় তাৰ পৰা আমাৰ কি হয় বায়ু প্ৰদূষণ হয় নগৰ চহৰৰ আৱৰ্জনা মলমূত্ৰ মৃত জীৱ জন্তু এইবোৰ যদি য'তে ত'তে পেলাই দিয়ে তেতিয়া তাৰ পৰা কি হয় দুৰ্গন্ধ ওলায় সেই দুৰ্গন্ধই কি কৰে বায়ু প্ৰদূষণ কৰে উদ্যোগৰ পৰা যিবোৰ ধোঁৱা ওলায় সেইবোৰে কি কৰে বায়ু প্ৰদূষণ কৰে বনজুই অৰ্থাৎ এতিয়া কেইদিনমান আগতে যে আমাৰ জুই লাগিছিলে জুই লগা জুই লাগিলে কি হয় ধোঁৱা বহুত ধোঁৱা ওলায় না সেই ধোঁৱাই কি কৰে বায়ু প্ৰদূষণ কৰে এইবোৰ হ'ল বায়ু প্ৰদূষণৰ কাৰণ তেতিয়াহ'লে বায়ু প্ৰদূষণ ৰোধ কেনেকৈ কৰিম আমি যান বাহনৰ যাতায়াত যান বাহনৰ ব্যৱহাৰ কমাই আনিব লাগিব পাৰিলে চাইকেল চলাব লাগিব আমি খোজকাঢ়িব লাগিব আৰু আজিকালি কি হৈছে ইলেক্ট্ৰিকেল তোমালোকে যে ই ৰিক্সাবোৰ দেখিছা ই ৰিক্সাবোৰ বেটেৰী থকা ব্যৱহাৰ কৰে তাৰ পৰা ধোঁৱা নোলায় নহয় তেনেকুৱা ইলেক্ট্ৰিকেল ৰিক্সা হওক ইলেক্ট্ৰিকেল বাইক হওক ইলেক্ট্ৰিকেল গাড়ীবোৰ আজিকালি ওলাইছে সেইবোৰ ব্যৱহাৰ বঢ়াব লাগিব তাৰোপৰি উদ্যোগৰ পৰা যিবোৰ ধোঁৱা ওলায় তাৰ চিমনিবোৰ কি কৰিব লাগে এই যে ওপৰত চিমনি যাৰ পৰা ধোঁৱা ওলায় এইটো সেইবোৰ বহুত ওখকৈ ৰাখিব লাগে যাতে ওখকৈ দিলে তেতিয়া বহুত ওপৰতহে সেই ধোঁৱাটো ওলাই যাব তেতিয়া ই আমাৰ বায়ু প্ৰদূষণ কৰিব নোৱাৰিব তাৰপিছত আমি খৰি বা কয়লা ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে কি কৰিব লাগে এল পি জি যিবোৰ আমাৰ চিলিণ্ডাৰ গেছ সেইটো আজিকালি সেইকাৰণেই উজ্জ্বলা যোজনাই প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাই ঘৰে ঘৰে চিলিণ্ডাৰ যাতে পায় গেছ ব্যৱহাৰ কৰে সেইকাৰণে গুৰুত্ব দিছে যাতে কি নহয় ধোঁৱা নোলায় আৰু ধোঁৱা নোলালেই মানুহৰ বায়ু প্ৰদূষণ নহ'ব আৰু মানুহবোৰ ভালে কুশলে থাকিব বায়ু প্ৰদূষণৰ পৰা ৰক্ষা কৰিব পাৰিব এইকাৰণে গেছ ব্যৱহাৰ কৰিব লাগে গেছত কি হয় ধোঁৱা কম ওলায় এইবোৰ হ'ল বায়ু প্ৰদূষণ ৰক্ষা কৰাৰ উপায় আনহাতে কি হয় বায়ু এই যান বাহনৰ যে প্ৰদূষণ কৰে নেকি সেইটো চেক কৰিবৰ কাৰণে প্ৰদূষণ বোৰ্ড থাকে প্ৰদূষণ কমিটি থাকে এখনে প্ৰদূষণ হৈছে নেকি গাড়ীখন চেক কৰি তাৰ পৰা চাৰ্টিফিকেটখন উলিয়াই দিয়ে আৰু সেইখনত যদি নাই হোৱা বুলি লিখা থাকে তেতিয়াহে কি হয় গাড়ীখন চলাব পাৰে নহ'লে কি আইনমতে দণ্ডনীয় অৰ্থাৎ শাস্তি পাব পাৰে এইকেইটা হ'ল আমাৰ মাটি প্ৰদূষণ পানী প্ৰদূষণ আৰু বায়ু প্ৰদূষণৰ বিষয়ে অনুশীলনীখিনি আছে সেইখিনি মই কৰি নিদিওঁ তোমালোকে নিজেই চেষ্টা কৰিবাচোন তোমালোকে পাৰিব লাগে অনুশীলনী আৰু তোমালোকে যদি ভাল পাইছা তেতিয়াহ'লে মোক জনাবা কমেণ্টত
আৰু ইয়াৰ বাকী পাঠবোৰ তোমালোকে চাবা। আৰু যদি তোমালোকে কিবা চাব পাৰা তেতিয়াহ'লে ইউটিউবত এনেকে তোমালোকে সার্চ কৰিবা এবিস ক্লাসেস ক্লাসেস, তেতিয়াহ'লে তোমালোকে মোৰ ইউটিউব চেনেলটো তাত দেখা পাবা। আৰু তাতে তোমালোকে অন্য ভিডিঅ'সমূহ পঢ়াৰ লগত জড়িত তোমালোক গণিতৰ ভিডিঅ' দেখিবা বা বিজ্ঞানৰ ভিডিঅ' দেখিবা, সেইবোৰ তোমালোকে তাত পাই যাবা আৰু সেইটো তোমালোকে ছাবস্ক্রাইব কৰি ল'ব পাৰা। ঠিক আছে, আশা কৰোঁ আটাই ভালে থাকিবা, কুশলে থাকিবা, ঘৰত আটাইয়ে মা দেউতাক সহায় কৰিবা, মা দেউতাৰ কথা শুনিবা, বিদ্যালয় যেতিয়া খুলিবা আকৌ বিদ্যালয়লৈ আহিবা, মন পুতি পঢ়া শুনা কৰিবা আৰু আগলৈ ভাল মানুহ হ'বা। ধন্যবাদ।